নমস্কাৰ বন্ধুসকল, ওয়েলকাম টু ADRE 24/7 নৰ্থ ইষ্ট চেনেল। আপোনাৰ কাৰণে আমি আজি এটা নতুন বিশেষ এটা ইনফৰমেশ্যন লৈ আনিছোঁ, দ্যাট ইজ ৰিগাৰ্ডিং ADRE গ্ৰেড 4। ঠিক আছে, কিহৰ কাৰণে হয়? ইট ইজ ৰিগাৰ্ডিং দ্য ADRE গ্ৰেড 4। চ' ইতিমধ্যে আমি চালোঁ যে ADRE আপোনাৰ ৰিজাল্টছ কেইটা ওলাইছে, গ্ৰেড 3 আৰু গ্ৰেড 4ৰ ৰিজাল্টছটো ওলাইছে, নহয় জানো? এতিয়া চবেই ভাবি আছিলে যে কেনেকুৱাকৈ ডিপাৰ্টমেণ্টটো এলোকেশ্যন হ'ব বা কি হ'ব। চ' অলৰেডি আপোনালোকে জানে যে আছাম .gov.in আপোনাৰ ৰিজাল্টছটো লিংকটো আছে, আৰু তাতেও বৰ্তমান গভৰ্ণমেণ্টে কি কৰিছে? গভৰ্ণমেণ্টে এতিয়া লিংক এক্টিভ কৰি দিছে টু ভিউ দি allotted departments ফৰ ক্লাছ 4 ৰিক্ৰুটমেণ্টছ। ক্লাছ 3ও আছে, ক্লাছ 4ও আছে। অলৰাইট, চ' আপোনালোকে যদি বিচাৰে চাবৰ কাৰণে যে আপোনালোকক কি কোনটো ডিপাৰ্টমেণ্ট এলট কৰা হৈছে, কোনটো ডিপাৰ্টমেণ্ট আপোনালোকে আপোনাৰ নেমৰ এগেইনষ্টত চাব পাৰে, চ' ইউ কেন গো টু দিছ পৰ্টেল assam.gov.in। এই পৰ্টেলটোত আপোনালোকে যাব, গৈ কেনে আপোনালোকে এই যে লিংক 1 অৰ আদাৰৱাইজ লিংক 2। চ' বিকজ অফ ট্ৰাফিক এনেকুৱা হ'ব পাৰে লিংক 1টো কাম নকৰিব পাৰে, দেন ক্লিক অন লিংক 2। যদি লিংক 2টো কাম নকৰে, ক্লিক অন লিংক 1। অ'কে, চি। চ' ওৱান্স ইউ ক্লিক অন দ্য লিংক, অ'কে, এইটো এই পেজত লৈ যাব। অলৰাইট, ইউ উইল বি ৰিডাইৰেক্টেড টু দিছ পেজ। অলৰাইট, এই পেজত আপোনালোকে চাই আছে ইয়াতে ক্লাছ 4 বুলি আছে, ক্লাছ 3 বুলি আছে। চ' এজ পাৰ ইয়ৰ আপুনি কোনটো চাব বিচাৰে বা কোনটোত আপুনি কোৱালিফাই হৈছে, আপুনি সেইটো চিলেক্ট কৰক। আপোনাৰ এপ্লিকেশ্যন নাম্বাৰটো দিব, আপোনাৰ ডেট অফ বাৰ্থ দিব, আৰু ইয়াতে যে এটা কেপচা কোড আছে সেইটো আপুনি পুট কৰিব। ঠিক আছে, এই পুট কৰাৰ পাছত আপুনি যেতিয়া গোত ক্লিক কৰিব, তাৰ পাছত আপোনালোকে চাব পাৰিব যে কোনটো ডিপাৰ্টমেণ্টত আপোনাৰ এলোকেশ্যনটো হৈছে। অলৰাইট, চ' এই বস্তুটো আপোনালোকে অতি শীঘ্ৰে ওলাই লওক। অ'কে, দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট। অলৰেডি এইবিলাক আৰম্ভ কৰি দিছে, চ' চাই ল'ব পাৰে যে আপোনালোকে ক'ত এইটো এলোকেটেড হৈ আছে, আপোনাৰ ডিপাৰ্টমেণ্টটো কোনটো হৈ আছে এতিয়া বৰ্তমান। অ'কে, চ' যোৱাৰ আগত অলৰাইট, যেনেকুৱাকৈ মই প্ৰত্যেকবাৰে লৈ আহোঁ এনেকুৱাকৈ ইম্পৰ্টেণ্ট ইনফৰমেশ্যন লৈ আহোঁ, তাৰ লগতে আমি অলপ নিজৰ কোৰ্চ ৰিলেটেড ইনফৰমেশ্যনো লৈ আহোঁ, য'ত আপোনালোকক জনোৱা হয় যে আমাৰ তাতে কি কোৰ্চেছ আছে যোনটো বেনিফিচিয়েল হয়, যোনে আপোনালোকে ধৰি লওক যোনে কৰি আছে, প্ৰিপাৰেশ্যন কৰি আছে, নহয় জানো? আৰু প্ৰিপাৰেশ্যনটো সফল হ'ব লাগে। চ' APSC মেইনছ টেষ্ট চিৰিজ বৰ্তমান চলি আছে ফৰ দোজ হু আৰ এপিয়াৰিং মেইনছ উইথ 12 ফুল লেন্থ মক টেষ্ট উইথ মডেল আনচাৰ্ছ। ঠিক আছে, এক্সট্ৰা ডিছকাউণ্ট পাবৰ কাৰণে আপুনি Y775 কোডটো ইউজ কৰিব পাৰে। অলৰাইট, তাৰ পাছত আমাৰ APSC ফাউণ্ডেশ্যন এটা বেচ আৰম্ভ হ'ব গৈ আছে অতি শীঘ্ৰে। দিছ উইল বি আ কমপ্লিট ইণ্টিগ্ৰেটেড বেচ ফ্ৰম প্ৰিলিমছ টু ইণ্টাৰভিউ, এণ্ড ইজ আ ভেৰি গুড বেচ. Those who are actually looking into only grade 3 and grade 4, you can opt for this Assam MAHAPACK batch also. ঠিক আছে, this is a overall holistic batch for all the grade 3 and grade 4 examinations. আৰু at present আমাৰ APSC মেইনছ বেচটো চলি আছে। অ'কে, আৰু বৰ্তমান এটা টেষ্ট পেকত লাইফ টাইম ভেলিডিটি চলি আছে, য'ত আপোনালোকে ইউ কেন avail the test pack for a lifetime. ঠিক আছে, ইয়াতো আপোনালোকে কোডটো ইউজ কৰিব পাৰিব Y775 to get additional discounts. Thank you. আপোনালোকে ADRE 24/7 এপটো ডাউনলোড কৰি ল'ব। অলৰাইট, তাতে এনেকুৱাকৈ নিউজেছ কেইটা আহি থাকে। অ'কে, ইনফৰমেশ্যন আপোনালোকে পাই থাকিব, আৰু আমাৰ যে ADRE 24/7 নৰ্থ ইষ্ট চেনেলটো আছে সেইটো আপোনালোকে চাই থাকিব, বিকজ উই ব্ৰিং অল দিছ ইম্পৰ্টেণ্ট ইনফৰমেশ্যনছ। ঠিক আছে, এক্সাম ৰিলেটেড ইনফৰমেশ্যনছ বা তাৰপাছত ৰিজাল্ট ৰিলেটেড ইনফৰমেশ্যনছ এইবিলাক অনা হয়। চ' কিপ ৱাচিং ইট, ছাবস্ক্ৰাইব দ্য চেনেল, লাইক দ্য চেনেল, শ্বেয়াৰ দ্য চেনেল, এণ্ড প্লিজ কমেণ্ট। Thank you so much.